চিৰতে থাপিলো। শংকৰ শিৰোমণি কণ্ঠ
ভকতিহে নিজৰ ভকতিহে কথা। মই আগতেও কৈছো বেলেগ অনুষ্ঠান কওঁ যে আমি যে স্বাৰ্থ পাতো, স্বাৰ্থৰ অৰ্থ কি জানেনে? স্বাৰ্থ শব্দ ক'ৰ পৰা আহিছে জানেনে? শ্ৰদ্ধাৰ পৰা স্বাৰ্থ আহিছে। শ্ৰদ্ধা হৈছে ভক্তি। আমাৰ যে বছৰিকা স্বাৰ্থ নালাগে তাৰ অৰ্থটো কি জানেনে? আমি পিতৃ মাতৃক জীৱিত কালতেই।